हेलो फ्रेंड ভালনে আপোনালোকৰ সকলোলে পিংকুজ কুকিং চেনেললে আপোনালোকৰ সকলোকে স্বাগতম জনাইছো আজি মই আপোনালোকৰ মাজত এটা নতুন ৰেচিপি লৈ উপস্থিত হৈছো ৰেচিপিটো নাম হৈছে ফুলকবি আলুৰ দম আহক ভিডিওটো আৰম্ভ কৰো गेस तो ज्वल के पानी गरम करानीखिन मैं फुलकबी अलग एक मिनटर कारण अक ढाप एतिया ढाकनी मार उठा फुलकबी एन प्लेट उठा लम एतिया अन्य एखन केराही गेसत बढ़ाय दिलो एतिया केराहीखिनि गरम हुआ पिछत अलमान मिठातेल दिसु एतिया मिठातेलखिनि अकमान गरम हुबोले हेतारे हिलाय दिसु एतिया मिठातेलखिनि गरम हुआ पिछत फुलकबीखिनि दि अकमान रंगसुवाके भाजिबो लागिबो फुलकबी अलमान हालधि छटिया दिम इतना मैं गेस तो मीडियम राखी ढाकनी लगाई दिसु इतना ढाकनी उठा फुलकबी रंगोचरा होइसेने चाब लागिब इतना फुलकबी रंगोचरा होइ आहिसे एटा बाटित काहि लम এতিয়া আকৌ আৰু অলপ মিঠাতেল দিছো মিঠাতেলখিনি গৰম হোৱাৰ পিছত আলুখিনি অলপ ৰঙচুৱাকৈ ভাজি লম এতিয়া আলুখিনিত অলপমান হালধি আৰু অলপ নিমখ ছটিয়াই দিম এতিয়া আলুখিনি অলপ ৰঙচুৱা হোৱালৈকে ভাজিব লাগিব এতিয়া আলুখিনি মিডিয়াম ফ্লেমত ৰাখি ঢাকনিখন লগাই দিছো এতিয়া ঢাকনিখন উঠাই এখন প্লেটত আলুখিনি কাঢ়ি লম केराहित प्रयोजन अनुसारी तेल दिसु तेलखिनि गरम हुआ पिछत पाँचफोरन अलग छटिया दिसु एतिया पाँचफोरनखिनि अलग समय भाजी थाकिब लागिब एतिया एटा तेलखिनि शुकान जलकिया दिम এতিয়া তেলখিনিত পিয়াজখিনি দিছো আৰু অলপ সময় ভাজি থাকিব লাগিব
এতিয়া পিঁয়াজখিনি ৰঙচুৱা হৈ যোৱাৰ পিছত গ্ৰেট কৰি থোৱা আদাখিনি দিছোঁ আৰু তাত দুটা কেঁচা জলকীয়া দিছোঁ। এতিয়া অকণমান সময় হেতাৰে লৰাই থাকিব লাগিব। এতিয়া প্ৰয়োজন অনুসৰি মছলাখিনিত নিমখ ছটিয়াই দিছোঁ। নিমখখিনি দিয়াৰ পিছত অকণমান সময় হেতাৰে লৰাই দিছোঁ। এতিয়া হালধি গুড়া, জলকীয়া গুড়া, ধনিয়া গুড়া, জিৰা গুড়া দি মছলাখিনি লৰাই দিছোঁ। এতিয়া মছলাখিনিত অলপমান পানী দি লৰাই থাকিব লাগিব। এতিয়া মছলাখিনি তেলখিনি বিৰিঙালৈকে অকণমান ঢাকনিখন লগাই দিম। এতিয়া ঢাকনিখন উঠাই লৈছোঁ। তেলখিনি কিনাৰে কিনাৰে বিৰিঙি গৈছে। এতিয়া টমেটোখিনি দি হেতাৰে লৰাই থাকিব লাগিব। এতিয়া টমেটোখিনি সিজিবলৈ ঢাকনিখন লগাই দিম আৰু গেছৰ ফ্লেমটো ল' কৰি ৰাখিম। এতিয়া ঢাকনিখন উঠাই অকণমান হেতাৰে লৰাই দিম। এতিয়া আলুখিনি দি দিছোঁ। এতিয়া আলুখিনি হেতাৰে লৰাই থাকি বইল নোহোৱালৈকে ঢাকনিখন লগাই দিম। এতিয়া ফুলকবিখিনিও দি দিছোঁ। এতিয়া প্ৰয়োজন অনুসৰি পানী দি ঢাকনিখন লগাই দিম। এতিয়া 10 মিনিট সময় মিডিয়াম ফ্লেমত কেৰাহীখন বহাই থ'ম। এতিয়া 10 মিনিট হৈ যোৱাৰ পিছত ঢাকনিখন উঠাই লৈছোঁ। তৰকাৰীখিনিও হৈ আহিছে। এতিয়া আকৌ 1 মিনিটৰ কাৰণে ঢাকনিখন লগাই দিছোঁ। এতিয়া ঢাকনিখন উঠাই লৈছোঁ। তৰকাৰীখিনিও হৈ গ'ল। এতিয়া তৰকাৰীত অলপমান ধনিয়া পাত ছটিয়াই দিছোঁ আৰু অকণমান সময়ৰ কাৰণে ঢাকনিখন লগাই দিম। এতিয়া ঢাকনিখন উঠাই লৈছোঁ। তৰকাৰীখিনিও হৈ গ'ল। এতিয়া ঢাকনিখন লগাই গেছৰ ফ্লেমটো বন্ধ কৰি দিম। আহক এতিয়া গৰমে গৰমে পৰিৱেশন কৰোঁ। আপোনালোকে মোৰ ভিডিঅ'টো চাই যদি অকণমান হ'লেও ভাল পায় এটা লাইক, ছাবস্ক্ৰাইব আৰু কিনাৰতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ।